ফ্রেন্ডস নমস্কার। তো ফ্রেন্ডস, আজি মই এই ভিডিওটো লৈ আহিছো আমাৰ অসমৰ ওপৰত কিছু কোৱেশ্যন, যি স্পেচিয়েলি আমাৰ অসমৰ ওপৰতে কোৱেশ্যন সমূহ হ'ব। যেনে মই আপোনালোকক ক'বলৈ বিচাৰিছো যে অসমৰ সৰ্বপ্ৰথম প্ৰথম বস্তুটোৰ জৰিয়তে মই কিছু প্ৰশ্ন উত্তৰ জনাম আপোনালোকক আজি, যে সৰ্বপ্ৰথম স্থানান্তক কোন হয় অসমৰ। তো অসমৰ সৰ্বপ্ৰথম স্থানান্তক আছিল আনন্দৰাম বৰুৱা। ওকে, নেক্সট হৈছে আপোনাৰ সৰ্বপ্ৰথম আৰু কেতিয়ালৈকে একমাত্ৰ দাদা চাহেব ফাল্কে বঁটা বিজয়ী, মানে অসমৰ প্ৰথম আৰু এতিয়ালৈ একমাত্ৰ দাদা চাহেব ফাল্কে বঁটা বিজয়ী কোন হয়? ডক্টৰ ভূপেন হাজৰিকা। অসমৰ সৰ্বপ্ৰথম কথাছবিৰ পৰিচালক কোন? প্ৰমথেশ বৰুৱা। ওকে, সৰ্বপ্ৰথম অসমীয়া ৰাষ্ট্ৰপতি কোন? মন কৰিব, চাওক সৰ্বপ্ৰথমৰ কুৱেশ্যন আনচাৰ কৈ গৈ আছো। সৰ্বপ্ৰথম অসমীয়া ৰাষ্ট্ৰপতি হ'ল ফখৰুদ্দিন আলী আহমেদ। নেক্সট কৈছে আপোনালোকক সৰ্বপ্ৰথম গদ্য লিখক। তো অসমৰ সৰ্বপ্ৰথম গদ্য লিখক হ'ব আপোনাৰ ভট্টদেৱ। অ'কে, নেক্সট কৈছে আমাৰ সৰ্বপ্ৰথম ভুলছবি। তো আমি জানো সৰ্বপ্ৰথম ভুলছবি আছিল জয়মতী, যোনখন জ্যোতিপ্ৰসাদ আগৰৱালে বনাইছিল। নেক্সট কৈছে আপোনাৰ সৰ্বপ্ৰথম বুৰঞ্জী লিখক কোন? তো ইয়াৰ আনচাৰ কি হ'ব? হলিৰাম ঢেকিয়াল ফুকন। নেক্সট কৈছে আপোনাৰ সৰ্বপ্ৰথম চাহ খেতিয়ক, ইয়াৰ আনচাৰ কি হ'ব? মণিৰাম দেৱান, তেওঁৱেই আছিল অসমৰ সৰ্বপ্ৰথম চাহ খেতিয়ক। সৰ্বপ্ৰথম নাট্যকাৰ ব্ৰজ শৰ্মা। সৰ্বপ্ৰথম দেশৰ কাৰণে প্ৰাণ দিওঁতা, ইয়াৰ আনচাৰ হ'ব পিয়লি ফুকন। সৰ্বপ্ৰথম জাতীয় কংগ্ৰেছৰ সভাপতি, দেৱকান্ত বৰুৱা। সৰ্বপ্ৰথম মহিলা মহকুমাধিপতি, সুচিব্ৰতা ৰায় চৌধুৰী। সৰ্বপ্ৰথম ৰিজাৰ্ভ বেংকৰ সঞ্চালক যোন অসমৰ হয়, সৰ্বপ্ৰথম ৰিজাৰ্ভ বেংকৰ সঞ্চালক, ইয়াৰ আনচাৰ কি হ'ব? তো ইয়াৰ আনচাৰ হ'ব আমাৰ গণেশ ফুকন। ওকে, আমার নেক্সট কোয়েশ্চন, সর্বপ্রথম মহিলা সাহিত্যিক পেনশনার। ওকে, সর্বপ্রথম মানে অসমৰ সর্বপ্রথম মহিলা সাহিত্যিক পেনশনার কোন হয়? নলিনী বালা দেবী। ওকে, নেক্সট, সর্বপ্রথম মহিলা মুখ্যমন্ত্রী, মন করব সর্বপ্রথম মহিলা মুখ্যমন্ত্রী, তো ইয়ার আনসার হব সৈয়দা আনোয়ারা টাইমুর। সর্বপ্রথম মহিলা কেন্দ্রীয় মন্ত্রী, রেণুকা দেবী বৰকটকী। সর্বপ্রথম মহিলা কেন্দ্রীয় মন্ত্রী আছিল। সর্বপ্রথম সাহিত্য সভার সভাপতি, আনসার হব পদ্মনাথ গোহাঁই বৰুৱা। ওকে, নেক্সট, সর্বপ্রথম অসমীয়া সংবাদপত্র, নিশ্চয় মনত পড়িছে অরুণোদয়। নেক্সট কৈছে সর্বপ্রথম অসমৰ ছপাশাল, মিশন প্রেস শিবসাগর। সর্বপ্রথম মহিলা পাইলট, ওকে, তো সর্বপ্রথম মহিলা পাইলট অসমর হল ধীরা হাজরিকা। নেক্সট কৈছে আমাক চাব সর্বপ্রথম অসমীয়া ভাষার ডক্টরেট, আমার আনসার হব বাণীকান্ত কাকতি। ওকে, নেক্সট কৈছে আপনার সর্বপ্রথম অসমীয়া বিলাতলৈ যাওঁতা, তো ইয়াৰ আনচাৰ হ'ব প্ৰথম অসমীয়া যোনে বিলাতলৈ গৈছিল, মানে বিদেশলৈ গৈছিল, তেওঁ হ'ব আনন্দৰাম বৰুৱা। অ'কে, নেক্সট, সৰ্বপ্ৰথম অসমীয়া ভুলছবি নিৰ্মাণ কৰোঁতা, ইয়াৰ আনচাৰ হ'ব জ্যোতিপ্ৰসাদ আগৰৱালা, কাৰণ তেওঁ জয়মতী বনাইছিল। অ'কে, নেক্সট, সৰ্বপ্ৰথম অসমীয়া PhD, সৰ্বপ্ৰথম অসমীয়া PhD কোনে সম্পূৰ্ণ কৰিছিল? তো ইয়াৰ আনচাৰ হ'ব মইদুল ইছলাম বৰা। অ'কে, নেক্সট দিছে আপোনাৰ সৰ্বপ্ৰথম অসমীয়া মেডিকেল ছাৰ্ভিচ পাছ কৰে, কৰ্ণেল শিৱৰাম বৰুৱা। নেক্সট, সৰ্বপ্ৰথম অসমীয়া মহিলা স্থানান্তক আনচাৰ হ'ব সুখলতা দুৱাৰা আৰু ক্ষুধালতা দুৱাৰা। সৰ্বপ্ৰথম সাহিত্য একাডেমী বঁটা বিজয়ী, যতীন্দ্ৰ
নাথ দ্বারা 1955 চনত এই বঁটা পাইছিল তেওঁ। সর্বপ্রথম অসমীয়া ইঞ্জিনিয়ার, ওকে আজিকালি কিমান ইঞ্জিনিয়ার, তো অসমৰ প্রথম ইঞ্জিনিয়ার জনের নাম কি আছিল? বলি নারায়ণ বৰা। ওকে নেক্সট, সর্বপ্রথম অসমৰ চিকিৎসালয়, ইয়ার আনসার হব বেরি হোয়াইট মেডিকেল স্কুল। নেক্সট কৈছে, সর্বপ্রথম মেডিকেল কলেজ, তো অসম মেডিকেল কলেজ ডিব্রুগড়। নেক্সট কৈছে, সর্বপ্রথম অসমীয়া কেন্দ্রীয় মন্ত্রিসভার সদস্য, আনসার হব সুরেন্দ্রনাথ বরগোহাঁই। সর্বপ্রথম সাহিত্যিক পেনশনার, ইয়ার আনসার হব পদ্মনাথ গোহাঁই বৰুৱা। সর্বপ্রথম অসমীয়া ডিলিট, সূর্যকুমার ভূঁইয়া। সর্বপ্রথম অসমীয়া মহিলা ডক্টরেট, ডক্টর লক্ষ্মী দেবী। তো ফ্রেন্ডস, এইখানে আসিল কিছু কোয়েশন আর আনসার। নেক্সট আরো কিছু কোয়েশন লৈ আহিম, আশা করো আপনার ভাল লাগিল। ভাল লাগিলে মোক কমেন্ট করিব আর লাইক করে নিশ্চয় জানাবো। আর এতিয়ালে MDT চেকার আমি সাবস্ক্রাইব করা নাই, যদি সাবস্ক্রাইব করে লিব। ওকে, থ্যাংক ইউ।